হেৰস্তো আজিৰ পৰা 5-6000 মান বছৰ যদি আমি আগলৈ গুচি যাও আজি বহুত ডেভেলপ বুলি ভবা আমেরিকা ইউরোপ রাশিয়া এনেকুৱা দেশৰ মানুহে এইটো গমে পোৱা নাছিল যে আমাৰ বডিটোত যদি কিবা প্ৰবলেম হয় তাক যে চিকিৎসাৰ দ্বাৰাই ভালো কৰিব পাৰি কিন্তু কই ভাল লাগে সেই সময়তে আজিৰ পৰা 5-6000 বছৰ আগতে আমাৰ ভাৰতত এনেকুৱা কিছুমান মানুহ আছিল এনেকুৱা ঋষিমুনি আছিল যিয়ে আমাৰ হিউমেন বডিটোক বুজি পাইছিল আৰু এইটোৰ কিবা প্ৰবলেম হ'লে কেনেকৈ ঠিক কৰিব পাৰি তাৰ চিকিৎসা বিজ্ঞানো আৱিষ্কাৰ কৰিছিল যাক কোৱা হয় আয়ুৰ্বেদা আয়ুৰ্বেদিক কিন্তু আজি পশ্চিমীয়া সংস্কৃতিয়ে আমাক ইমানে হ্ৰাস কৰি পেলাইছে যে আয়ুৰ্বেদিকৰ কথাও আজি ইমান আমি ভালদৰে নাজানো যে আয়ুৰ্বেদিকক লৈ আমি গৰ্ব কৰিব লাগে কিন্তু গৰ্ব কৰি আছে বেলেগ দেশে মানে ভাৰতৰ পৰা এই আয়ুৰ্বেদিক অধ্যয়ন কৰি বহুত দেশে তেওঁলোকৰ দেশৰ মানুহক ঠিক কৰি আছে কিন্তু আমি জানিব লাগে আয়ুৰ্বেদিকৰ কথা অলপমান সময় উলিয়াই এই ভিডিঅ'টো চাওক মই গৈ আছোঁ নৰ্থ ইষ্টৰ প্ৰথমখন চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয় যিখন আছে গুৱাহাটীৰ জালুকবাৰীত আৰু জাৰ্মানীৰ পৰা আৰিষ্টা বা আহিছে মই লগে পোৱা নাই বা আকৌ লৈ যাওঁ কিন্তু আৰিষ্টা বাই গুৱাহাটীৰ য'ত থাকে ফিলিংছটো ভাই কি জাৰ্মানীৰ ফিলিংছে তাকেতো চাওক না চব এপাৰ্টমেণ্টে এপাৰ্টমেণ্ট স্যাৰ বগা জিমনি কতে অ এইখন বগা জিমনি ৱাহ বাই যেনেকে মোক জাৰ্মানী চুইজাৰলেণ্ড পেৰিছ দেখাইছিল বাক মই আয়ুৰ্বেদিক কলেজ দেখাম অসমৰ আৰু হস্পিটেলখন আজি বহুত ভাল লাগিছে ডিম্পুৱে আমাক আয়ুৰ্বেদিক কলেজ এখনলৈ লৈ গৈ আছে যিহেতু আমি সৰু পাই দেখিছো ককাহঁতে দেউতাহঁতে আয়ুৰ্বেদিক মেডিচিনটো বেছি প্ৰিফাৰ কৰে ন তো মই আহি পালো জালুকবাৰীৰ চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয় আজি 75 বছৰ হ'ল এইখন মহাবিদ্যালয়ৰ চাওক ভাৰত স্বাধীন হোৱাৰ এক বছৰ পিছতে মানে 1948 চনত এইখন আয়ুৰ্বেদিক কলেজ খোলা হৈছিল আৰু অসমৰ প্ৰথমখন আয়ুৰ্বেদিক কলেজ আৰু নৰ্থ ইষ্টৰ প্ৰথমে আছিল নেকি এয়া প্ৰস্তুতি আছে ডক্টৰ মানে পঢ়ি আছা না তুমি নহয় ইণ্টাৰ্নি হয় মই আচ্ছা তো মানে কোৰ্চবিলাক কেনেকুৱা ন ইয়াতে 4.5 ইয়াৰৰ কোৰ্চ হয় যিটো মানে বি এম এছ বুলি কোৱা হয় বেচেলৰ অফ আয়ুৰ্বেদিক মেডিচিন এণ্ড চাৰ্জন মানে যেনেকৈ এম বি বি এছ থাকে তেনেকুৱাকে বি এম এছ বি এ এম এছ বেচেলৰ অফ আয়ুৰ্বেদিক মেডিচিন এণ্ড চাৰ্জৰি আৰু তাৰপিছত যেনেকৈ এম ডি থাকে যেনেকৈ নৰ্মেল কৰে ইয়াতো কৰিব পাৰি ইয়াতে বিভিন্ন ডিপাৰ্টমেণ্ট আছে তাৰ কাৰণে আপুনি এম ডি এম এছ কৰিব পাৰে কিন্তু মানে তাতে আয়ুৰ্বেদিক বুলি লিখিব লাগে মানে অ'কে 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 আৰু ইয়াত চিট পোৱাৰ কাৰণে বি এম এছত চিট পোৱাৰ কাৰণে যেনেকৈ এম বি বেছত কিবা দিব লাগে নীট নাকি আৰু আজিৰ দিনত এই আয়ুৰ্বেদিক চিকিৎসা বহুত বেছি আজি ভাৰতৰ পৰা আৰম্ভ হৈছিল কিন্তু পৃথিৱীৰ বহুত দেশে এই আয়ুৰ্বেদিক চিকিৎসাক আঁকোৱালি লৈছে কাৰণ এই চিকিৎসাটোৱে এনেকুৱা মানে গোটেই মানুহটোৰ ভিতৰ ভাগ বুজি পিনে কেনেকৈ তাক নেচাৰেলি হিল কৰিব পাৰি বেছি কেমিকেল নিদিয়াকৈ এইটো ইয়াত এই চিকিৎসাটোত আছে তো এতিয়া বলক ভালদৰে আমি এই হস্পিটেলখন চাওঁ আৰু লগতে আয়ুৰ্বেদিক মহাবিদ্যালয়খনো চাওঁ যিখন আজি 75 বছৰ হৈ গ'ল হিতাৰ্থ আছে মোৰ লগ আৰু হিতাৰ্থই মোক ক'লে যে আমাৰ আয়ুৰ্বেদিক কলেজখনৰ ওপৰত এটা ভিডিঅ' বনাই দি মই বোলো নিশ্চয় আৰু এখেতৰ প্ৰতিমূৰ্তি এটা থোৱা আছে এখেত হৈছে আচাৰ্য চৰক এজন ঋষিমুনি বুলি ক'ব পাৰি বা যি কয় এখেতক ফাদাৰ অফ ইণ্ডিয়ান মেডিচিন বুলি কোৱা হয় আমাৰ ইণ্ডিয়াত মেডিচিন যে আমাৰ দেহাটোৰ লগত যদি কিবা প্ৰব্লেম হয় তাক নেচাৰেল কি মেডিচিন দি কোনটো জৰি বুটি দি ঠিক কৰিব পাৰি মুঠৰ ওপৰত মেডিচিন ফাৰ্ষ্ট আৰম্ভ যদি কৰিছিল এখেতে কৰিছিল আচাৰ্য চনক তো এখেতক এটা প্ৰমাণ প্ৰণাম যদি আপুনি এটা পেৰাচিটামোলো খাইছে জ্বৰৰ যদি কিবা বেজি এটাও লৈছে সেইটোৰ আৰম্ভণি এখেতৰ পৰাই তো এটা প্ৰণাম কৰিলোঁ এখেতক আৰু এতিয়া আয়ুৰ্বেদিক কলেজৰ ভিতৰত যাওঁ তাৰপিছত আমি হস্পিটেলখনতো যাম আহক তো এইখনেই হৈছে বহুত ডাঙৰ আয়ুৰ্বেদিক কলেজখন গোটেইখনতো মই দেখাব নোৱাৰোঁ ভিতৰত এনেকুৱা গলিবিলাক আছে আৰু ইয়াত আছে এখন বাগিচা য'ত জৰি বুটি আয়ুৰ্বেদিকত চাওক বনৌষধে মেইন কাৰণ এই গছ গছনি কোনটো গছৰ পৰা কি বেমাৰ ভাল হয় কোনটো বনৌষধৰ পৰা তো সেইবাবে সম্পূৰ্ণ এখন বাগিচা আছে বিভিন্ন বহু মূল্যৱান বনৌষধ ইয়াত ইয়াত আছে আৰু ইয়াত পৰি আছে তো এইখন হৈছে সম্পূৰ্ণ আয়ুৰ্বেদিক কলেজ যিখন অসমৰ একমাত্ৰ আয়ুৰ্বেদিক কলেজ এতিয়া বলক অলপ ক্লাছৰুম চাওঁ কেনেকৈ কি ইয়াত শিক্ষা দিয়া হয় তাৰপিছত ইয়াত ক'ত ঔষধ বনায় ইয়াত আনকি কেনেকুৱাকৈ এই যে ডেড বডি যে সেই চায়ে অংগ পাতি কি বুলি কয় ডিস্কাশ্যন নাকি
কি বলি কয় ডাইসেকশন নাকি সেইটো দেখাম আর লগতে চিকিৎসালয়খন দেখাম যে আপোনালোকৰ কিবা বেমাৰ হলে ইয়াত কেনেকৈ চিকিৎসা কৰিব পাৰে বলক কিমান মান ষ্টুডেন্ট আছে ইয়াতে আমাৰ 339 টোটেল আছে ইউজি আৰু পিজি মিলাই পেলে হয় তো এটা কোর্স কৰিবলৈ 4.5 বছৰ আয়ুর্বেদিক ডক্টর এটা হওয়াটো ইমান সহজ নহয় বাপরে বহুত পড়িব লাগে বহুত পড়িব লাগে তো এখন মই বাকি সা দেখালোয়ে আর এইবিলাক সকলো হইছে ক্লাসরুম বর্তমান বন্ধ আছে ক্লাসরুম বিলাক এইবিলাক আর ক্লাসরুম আর কিবা কিবি হৈ আছে আর এই কলেজখনৰ লগতে লাগি আছে আয়ুর্বেদিক যিখন চিকিৎসালয় আছে বহুত ডাঙৰ চিকিৎসালয় সেই চিকিৎসালয়খনত যাওয়া হোক তাত আমি ক'ত কেনেকুৱা চিকিৎসা কৰে কিমান টকা বা কেনেকুৱা চিকিৎসা জানি বুজি ল'ম বলক বিৰাট ভাল লাগিছে চাই পেলাই পৰিৱেশটো বহুত ভাল তো হয় কাষতে লাগি আছে এইখন চিকিৎসালয় আয়ুর্বেদিক চিকিৎসালয় 300 বিছনাযুক্ত এইখন এখন আয়ুর্বেদিক চিকিৎসালয় আয়ুর্বেদিক মানে মহাবিদ্যালয়ৰ কাষতে আছে এতিয়া অলপমান চাই আহো আৰু ইয়াৰ এটা ষ্টেচু বনাই থকা হৈছে এখন নাম কি আছিলে মহর্ষি সুশ্রুত এখেত মানে এই পৃথিবীৰ প্ৰথমজন সার্জন আছিলে এখেতৰ পৰাই এই পৃথিবীৰ সকলোৱে সার্জাৰী শিকিলে মানে সার্জাৰীটো ফার্স্ট আয়ুর্বেদিকৰ আছিল আয়ুর্বেদিকত আছিল আসলতে এখেত মহর্ষি সুশ্রুত 600 খ্রিস্টাব্দ বিশ খ্রিস্টপূর্ব 600 শতাব্দীর আগত বানারসত তাৰমানে তেখেতে সার্জারি প্র্যাকটিস করেছিল আয়ুর্বেদিকত বেদত বিভিন্ন ধরনের সার্জারির বর্ণনা আছে তারপর আয়ুর্বেদত ডিফারেন্ট স্টেজত বেলেগ বেলেগ ধরনের সার্জারির বর্ণনা আছে আচ্ছা তো এইটো সঁচাকৈ মানে আচরিত বহুতে আয়ুর্বেদিক বলিলে মানে বহুতৰ আৰু সাধাৰণ মানুহৰ মাইণ্ডত এইটো কনচেপ্ট যে জাষ্ট জৰি বুটি দিয়ে কিবা দিয়ে কিন্তু ধৰক যিটো সার্জারি হোক কিবা হোক এই সকলোবিলাক আয়ুর্বেদিকে আমাক দি থৈ গৈছে যিটো আমাৰ আগৰ ঋষিমুনিসকল কিমান বেছি জ্ঞানী আছিল ইয়াৰ পৰা বুজিব পাৰোঁ তো এখেত আছে ভাবিলে আচৰিত লাগেনে আমাৰ ঋষিমুনিসকল কিমান মহান আছিল কিমান জ্ঞানী আছিল সার্জারি এখেতে আৱিষ্কাৰ কৰিছিল আজিৰ দিনত আমেৰিকা ইউৰোপ মানে য'তে যি যদি কিবা সার্জারি হৈছে এই সার্জারির আৰম্ভণি এখেতে কৰিছে আমাৰ একবাৰ বলক এতিয়া আয়ুর্বেদিক হস্পিটেলখনত কেনেকুৱা টাইপৰ চিকিৎসা হয় একবাৰ চাই লওঁ বেলেগ চিভিল হস্পিটেলৰ দৰে ইয়াতো আপুনি ফাৰ্ষ্ট এটা ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব 10 টকা ৰেজিষ্ট্ৰেশ্যন আয়ুর্বেদিকত টিকেট ল'ব লাগিব আৰু তাৰপিছত ইয়াত আহি আপুনি ক'লেই হ'ল মোৰ পেটটো বিষাই আছে ইয়াৰ পৰা আপোনাক তেনেকুৱা ডক্টৰৰ তাতে লৈ যোৱা হ'ব 10 টকা টিকেট দিয়া হ'ব আৰু তাৰপিছত এতিয়া আয়ুর্বেদিক ডক্টৰ চাই হওক কেনেকুৱা কেনেকুৱা ক'ত কি ডিপাৰ্টমেণ্ট আছে আৰু এইখন 1 ফেব্ৰুৱাৰী 1993 যেতিয়া মোৰ জন্ম হোৱা নাই তেতিয়া শ্ৰীযুত হিতেশ্বৰ শইকীয়া মহাৰে মানে এইখন মুকলি কৰিছিল কিন্তু বহুতে এইখনৰ কথা নাজানে আয়ুৰ্বেদিক এখন চিকিৎসালয় আৰু এইটো হৈ গ'ল পেৰিয়ট্ৰিক্স ডিপাৰ্টমেণ্ট যিটো শিশুৰক আৰু আমাৰ আয়ুৰ্বেদিকৰ ভাষাত কুমাৰত্ব আৰু বেদবিলাক হৈছে এনেকুৱা ভাল লাগিছে চাওক এই বেমাৰ যি হয় সদায়তো ভিতৰৰ পৰা হয় ন তো এতিয়া চুগাৰ পেচেণ্ট এটাই কেনেকুৱা কি খাব লাগে দিনটো কেনেকৈ চলিব লাগে ধৰক ডায়েবেটিছ পেচেণ্ট এটাই সকলোবিলাক ইয়াত এনেকৈ লিখা আছে আয়ুৰ্বেদিকত মানে মেইন ডায়েটটো মেইন বেছিভাগ বেমাৰ আমাৰ পেটৰ পৰাই হয় বুলি আয়ুৰ্বেদিকৰ লেংগুৱেজত কয় মানে তো কোনটো বেমাৰত কি খাব লাগে কেনেকুৱা বিধান মানিব লাগে আৰু আয়ুৰ্বেদিকৰ এটা ডাঙৰ পাৰ্ট হৈছে এই থেৰাপি যে বিভিন্ন বা বিষ হাড়া ভাঙা কিবা ভাঙা তো স্যার মানে বিষ কিবা হোক এইটো প্রক্রিয়ার দ্বারাই পুরা তাহানির পড়াতো এই ঋষিমুনি সময়ের পড়া এনেকুৱা চিকিৎসা চলি আছে আয়ুর্বেদত সকল বেমার তিনটাই ভাগ করেছে বাত ব্যাধি পিত্ত আর কফ যিমান পেইন এরিয়াত বেমার হয় সব আমার কয় যে বাত ব্যাধি আন্ডার আহিছে এটা যিখিনি এইটো কৈছে যিটো আমি ট্রিটমেন্ট দেখালো এইটো কয় পত্র পিণ্ড স্প্রে তাত কিছুমান এনেকুৱা ধরনের সিলেক্টিভ হার্বস লওয়া হয় আগৰ পৰা ইউজ হৈ আহিছে তাত ধৰি লওক যেনেকৈ নিৰ্গুণি থাকে পচতীয়া থাকে তাত তোমাৰ ধতুৰা থাকে এৰা পত্তা থাকে যিবিলাকৰ তাৰমানে বিষ উহিব পৰা এটা থাকে সেইবিলাকে সেই পুতলিটো বনাই পেলাই সেই বিষ হয় এখিনি যদি এনেকৈ ৰেগুলাৰ দিয়া হয় আমি 7 দিন বা 14 দিনৰ কাৰণে দিওঁ বহুত তেনেকুৱা পুৰণা বেমাৰী দেখিছোঁ আমি ইয়াত বিষ কমি যায় এটা এনেকুৱাকৈ সেই কৰি পিনে ওপৰত তেলটো দি দিছে এইটো কি বস্তু এইটো কয় কটি বস্তু বুলি কয় কটি মানে সংস্কৃতত এই এৰিয়াখিনি কয় কটি প্ৰদেশ যেনেকৈ ধৰি লওক আপোনাৰ স্লিপ ডিস্ক সদায় মানুহৰ মানে কমন লেংগুৱেজ স্লিপ ডিস্ক হ'ল তাৰপিছত চাইটিকা হ'ল যিকোনো ধৰণৰ কঁকালৰ বিষ যিখিনি আমাৰ কটিগ্ৰহ বুলি কৈছে এই বস্তুবিলাকত যিটো পেইন হয় অকল এইখিনিতে পেইন নাথাকে পেইন ইয়াৰ গোটেই ভৰিখনলৈ ৰেডিয়েট হয় এইটো মানে মানুহ বিষৰ পৰা হস্পিটেল যাব নোৱাৰা ছেকেণ্ড কমন কজ কঁকালৰ বিষ আৰু সকলো মানুহে জীৱনত মানে কঁকালৰ বিষ হৈছেই গতিকে পেইন কিলাৰ এটা খোৱা মানে লিভাৰ কিডনীৰ কাৰণে কিমান চাইড এফেক্ট তাকে নকৰি যদি আমি এইখিনি কৰিছোঁ এইটো এটা যি জেনেৰেলি এইটো আইডিয়েল হয় তোমাৰ
আমাৰ যে মাটি দালি বুলি কয় তাৰ পৰা এটা আটা বনোৱা হয় ৰিং বনোৱা হয় যদি লিক নহয় তাতে এই যে অইলবিলাক ইউজ কৰিছে এইবিলাক খুব সাংঘাতিক ধৰণৰ মানে বিষ উঠিব পৰা তেল আচ্ছা বেলেগ বেলেগ ধৰণৰ মানে মই নামটো নকওঁ এতিয়া মিডিয়া কাৰোবাক প্ৰমোট কৰা হৈছে হ'বগৈ বিভিন্ন ধৰণৰ বিষ শমন কৰা আয়ুৰ্বেদিক অইল যিটো আমি 40-42 ডিগ্ৰী টেম্পেচাৰ উষ্ণতাত আমি ইয়াত 30 মিনিট বা 35 মিনিটৰ কাৰণে আমি থৈ দিওঁ আৰু এই টেম্পেচাৰটো আমি মেইনটেইন হ'বৰ কাৰণে টাইম টু টাইম এই বস্তুটো চেঞ্জ কৰি থাকোঁ চেঞ্জ কৰি দিয়াৰ পিছত ইয়াত এনেকুৱা এটা হিলিং প্ৰচেছ হয় মানে তুমি শুনি আচৰিত হ'বা যিবিলাক নি স্লিপ দিওঁ অলপ ফটকে যায় মানুহে অপাৰেশ্যন কৰি দিয়ে আজি মই তোমাৰ থ্ৰুৱেদিয়ে কৈছোঁ যে সেইটো অপাৰেশ্যন ফটকে নকৰিব অপাৰেশ্যন কৰাৰ পিছতো বহুত মানুহৰ তেনেকুৱা মানে পাৰ্মানেণ্ট প্ৰব্লেম আহি আমি দেখা পাইছোঁ অপাৰেশ্যন কৰিও আমাৰ তাত আহে কিন্তু অপাৰেশ্যন নকৰাকৈও 98% কম সংখ্যা নহয় অনলি 2% পেচেণ্টৰ চাৰ্জাৰী লাগে বাকী পেচেণ্ট কিন্তু এনেকুৱা থেৰাপি দিওঁ এইটো লগত আৰু বেলেগ বেলেগ থেৰাপি আছে আমি অপাৰেশ্যন নকৰাকৈ আমি কৰিব পাৰোঁ মোৰ লগত আছে মোৰ আমাৰ চিনিয়ৰ দাদা মোৰ সহযোগী ডক্টৰ দীপক শৰ্মা আমি দুজনে চলাই আছোঁ ডিপাৰ্টমেণ্টটো আৰু দৈনিক আমাৰ 50-60 মানুহে ইয়াত থেৰাপি লৈ আছে এতিয়া প্ৰত্যেক দিনে হয় আমাৰ 4 থেৰাপিষ্ট আছে ৰাও চাউথ ইণ্ডিয়াৰ পৰা আছে আমাৰ লগত কমল দাস ফুকন দেখুৱাই দিয়া ইয়াৰ কমল দাস তেওঁ চি চি ৰবি শংকৰৰ তাৰ পৰা ট্ৰেইনিং কৰি আহিছে আমাৰ অসমৰ ল'ৰা আৰু দুগৰাকী ফিমেল থেৰাপিষ্ট আছে তেওঁলোকে খুব সুন্দৰকৈ কৰি আছে যদিও বস্তুখিনি আমি লাহে লাহে গভৰ্ণমেণ্টৰ পৰা এতিয়া আমি যথেষ্টখিনি সহায় পাইছোঁ কিন্তু আমি আৰু আগবঢ়াই নিব পাৰিম অনুষ্ঠানটো এতিয়া আৰু এই ভিডিঅ'টো শেষৰ ফালে আহিছোঁ শেষত আমি দেখাই আছোঁ য'ত আয়ুৰ্বেদিক মেডিচিনবিলাক বনোৱা হয় আৰু এয়া আছে ধৃতিস্মিতা আমাৰ তাৰে হয় ডক্টৰ নে কি ইয়াৰে মই মানে মেডিকেল পঢ়ি আছোঁ আৰু 8 পিছত ডক্টৰ হৈ যাম ময়ো তো আৰু 8 পিছত যদি আপোনালোকে কিবা বেমাৰ হয় নহওক তাৰে আশা যদি হয় আহিব ইয়াতে এখেতসকলে চাব উঠি আছে উঠি আছে আৰু এতিয়া আহি পালোঁ ৰসশাস্ত্ৰ ডিপাৰ্টমেণ্ট মানে ইয়াত ঔষধ বনায় এই ডিপাৰ্টমেণ্টটোতে আমাৰ লগৰ ভাৰ্গৱৰ ককাকো কাম কৰিছিল ফাৰ্ষ্ট আছিল তেখেত আৰু ইহঁতৰ ককাকে যিটো ফৰ্মুলাত মেডিচিন বনাইছিল এতিয়াও তেনেকুৱা ফৰ্মুলা চলি আছে আৰু ইহঁতৰ ককাকো সকলোৱে চিনিয়ে পায় ইয়াতে নাম ক'লে মানে এয়া ছাৰ আছে এইখন ফাৰ্মাচী বুলি ক'ব পাৰি তো এই ফাৰ্মাচীৰ মানে এই ডিপাৰ্টমেণ্টটোৰ কেনেকৈ মেডিচিন বনাব কি বনাব ইয়াৰে এইচৰি বৰ্তমান পোনপ্ৰথমতে নেচাৰৰ পৰা যিখিনি ৰ মেটেৰিয়েল আছে সেই ৰ মেটেৰিয়েলখিনি ল'ব লাগিব বিভিন্ন জৰিবুটিবিলাকৰ ৰ মানে গছ গছনিবিলাকৰ শিপা চিপাখিনি ল'ব লাগে এনেকুৱা হয় যেনেকুৱা এইটো আছে দেবাদাৰু দেবাদাৰুৰ গছডালৰ যিখিনি প্ৰাকৃতিক গুণ সেই গুণটোৰ কোনটোৰ লগত কোনটো মিলালে কি মেডিচিন তৈয়াৰ হ'ব ইয়াতে চব অনা হয় আৰু তাৰপিছত ইয়াৰ পৰাই লেবৰেটৰী আছে এই লেবৰেটৰীত অধ্যয়ন কৰি পিনে মেডিচিন বনোৱা হয় এই কি গছ এই গছটোৰ নাম হ'ল খৈৰা খৈৰা গছটো বৰ মূল্যৱান এইবিলাক চাওক ডাঙৰ ডাঙৰ মেচিন আছে এইটো মেচিন আছে ইয়াত মেডিচিন প্ৰস্তুত কৰে আৰু প্ৰস্তুত কৰাৰ পিছত ইয়াত ৰখা হয় তাৰপিছত ইয়াৰ মেডিচিন টেষ্টিঙৰ কাৰণে লেবৰেটৰীত লৈ যায় তাৰপিছত ৰাইজক দিয়া হয় প্ৰেছক্ৰাইব মতে আৰু চাওক প্ৰেছক্ৰাইব নকৰিলে আপুনি যিয়ে নাখায় কিয় ছাইড এফেক্ট হ'বই আপুনি যদি প্ৰেছক্ৰাইব নকৰাকৈ সদায় 20 লিটাৰকৈ গাখীৰ খাই নাথাকিব ছাইড এফেক্ট হ'ব তেনেকুৱা কথা আয়ুৰ্বেদিকত বহুতে কয় ছাইড এফেক্ট নাই কিন্তু যদি প্ৰেছক্ৰাইব নকৰাকৈ উল্টা পাল্টা খাই থাকে ছাইড এফেক্টটো নিশ্চয় থাকিব হয় ডেফিনেটলি আছে আমাৰ বহুতে কোৱা হয় যে এটা আয়ুৰ্বেদিকৰ ছাইড এফেক্ট নাথাকে এইটো কমপ্লিট মিছকনচেপশ্যন হয় চাবলৈ গ'লে যদি আপুনি প্ৰেছক্ৰাইব নকৰাকৈ মেডিচিন লয় তাৰ ডেফিনেটলি ছাইড এফেক্ট আছে তো আমি সদায় প্ৰেছক্ৰিপশ্যনৰ ওপৰত বেছ কৰি মেডিচিন ল'ব লাগে নহ'লে ক্ষতি হ'বই আৰু এটা কথা আয়ুৰ্বেদিক এই যে ৰাস্তাত বজাৰৰ মাজত যে কিছুমান তম্বু টানি যে দাঁতৰ বিষ চিঞৰি থাকে এটা টেপ লগায় এইবিলাক আয়ুৰ্বেদিক নহয় ন একদম নহয় সেই ঢংগী মানে ঢংগী বুলিয়ে ক'লোঁ মই সেনেকুৱা মানুহৰ মানে সেই বিশ্বাস কৰি যিটি মানে মেডিচিন খাই নিজকে মানে মানে বেয়া এটা পথত যাব নিদিব আপোনালোকে মানে প্ৰকৃত চিকিৎসাটো লওক চিকিৎসকৰ দ্বাৰা লওক যোন মানে চিকিৎসক ৰেজিষ্টাৰ্ড প্ৰেক্টিচনাৰ মানে যাৰ তাৰ পৰা এনে তম্বু টানি যি কি ঢংগী মানে সেইটো যি বিজনেছ চলিছে সেইটো মানে বন্ধ কৰক তো আয়ুৰ্বেদিকৰ ওপৰত বহুতে সেই কৰি আছে যে বজাৰৰ মাজত এটা টেপ বনাই থৈ দিয়ে স্পেচিয়েলি দাঁতৰ বিষ এইবিলাক বিষ কিন্তু এইটো আয়ুৰ্বেদিক মানে এইটো মানে ৰেজিষ্টাৰ্ড নহয় বা তেওঁলোকে দিয়া যদি কিবা হোৱাৰ পৰা ছাইড এফেক্ট হয় কিবা হয় এইটো আয়ুৰ্বেদিকৰ মানে দায় নাই মানে আৰু খতম ভিডিঅ' মই এতিয়া যাওঁ মোক এইটো গিফ্ট দিলে 75 বছৰৰ এটা সেই বুলি আৰু তো এইটোৱে আছিল ভিডিঅ' বহুত বেছি ভাল লাগিল আৰু এয়া ডক্টৰ অংশু গোস্বামী লাষ্ট এটা আৰু কথা ক'ব লগা আছে আয়ুৰ্বেদিকৰ ওপৰত কি হয় আমাৰ মানে মানুহে এটা ধাৰণা আছে যে আমাৰ মেডিচিনবোৰ কাম কৰিবৰ কাৰণে বহুত সময় লাগে কিন্তু সেইটো সেই বহুতে ভাবে কিন্তু সেইটো সম্পূৰ্ণ মানে অসত্য কথা এটা কাৰণ আপুনি ধৰি লওক ইনো বুলি যোনটো মেডিচিন আছে সেইটো আমাৰ মেডিচিনেই হয় তাৰ ফৰ্মুলেশ্যন যদি আপুনি চাই কি থাকে তেনেহ'লে আমাৰ বস্তু থাকে তো সেইটো সম্পূৰ্ণ ভুল ধাৰণা সেইটো মই ক'ব বিচাৰোঁ ইনোটো 1 ছেকেণ্ডত কিমান কাম কৰে 30 ছেকেণ্ড বুলি কোৱা হয় কিন্তু সোনকালে বহুত সোনকালে কাম কৰে আমাৰ মেডিচিন হয় আৰু বহুত তেনেকুৱা উদাহৰণ আছে পাই থাকিব হয় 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 সেইটোৱেই